নমস্কাৰ টাইমেটলৈ মই অংকিতাই পুনৰ স্বাগতম জনাইছোঁ আৰু মহানগৰীৰ কেইবাটাও অঞ্চল পুনৰ কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰা হৈছে। ইয়াৰ পূৰ্বে কৰোনা ভাইৰাছৰ অৱস্থিতি পোৱাৰ পাছত বহুকেইটা অঞ্চল ইতিমধ্যে কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰা হৈছে যদিও আৰু এই মুহূৰ্তৰ আন এটা খবৰ আমি জনাইছোঁ, কণ্টেইনমেণ্ট জ'নৰ সংখ্যা বৃদ্ধি পাইছে। ৰুক্মিণী গাঁও আৰু দাতালপাৰা দুটাকৈ অঞ্চল পুনৰ কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰা হৈছে। ৰুক্মিণী গাঁৱৰ এটা এলেকা ঘোষণা কৰা হৈছে কণ্টেইনমেণ্ট জ'ন হিচাপে। আমি এই খবৰটো আপোনালোকক এই মুহূৰ্তত জনাই আছো। এছ কে বৰুৱা 2 নম্বৰ উপপথ সম্পূৰ্ণৰূপে চিল কৰি দিছে প্ৰশাসনে। প্ৰশাসনৰ লোকসকল তাত গৈ উপস্থিত হৈছে। ৰুক্মিণী গাঁৱৰ আৱাস গৃহত থকা এগৰাকী ছাত্ৰীৰ দেহত কৰোনাৰ অৱস্থিতি পোৱাৰ পাছতেই এই তৎপৰতা দেখিবলৈ পোৱা গৈছে প্ৰশাসনৰ তৰফৰ পৰা। ত্ৰিপুৰাত সেই ছাত্ৰীগৰাকীৰ দেহত COVID-19 পজিটিভ পোৱা গৈছে, কিন্তু ৰুক্মিণী গাঁৱৰ এটা আৱাস গৃহত সেই ছাত্ৰীগৰাকী আছিল। ইয়াৰ পৰা ত্ৰিপুৰালৈ উভতি যোৱাৰ পাছত সেই যুৱতীগৰাকীৰ দেহত সেই ছাত্ৰীগৰাকীৰ দেহত পোৱা গৈছিল COVID-19 পজিটিভ। আৰু এছ কে বৰুৱা পথৰ 2 নম্বৰ আৱাস গৃহত বাস কৰিছিল সেই ছাত্ৰীগৰাকী, আৰু সেইবাবেই এছ কে বৰুৱাৰ 2 নম্বৰ উপপথ সম্পূৰ্ণৰূপে চিল কৰি দিছে প্ৰশাসনে। আৰু ত্ৰিপুৰাৰ সেই ছাত্ৰীগৰাকীৰ নাম হৈছে চিয়াৰী দেৱবৰ্মা। অধ্যয়নৰ সূত্ৰে গুৱাহাটীত বাস কৰিছিল সেই ছাত্ৰীগৰাকীয়ে। কিছুদিন পূৰ্বে গুৱাহাটীৰ পৰা ত্ৰিপুৰাৰ ঘৰলৈ উভতি গৈছিল, আৰু ত্ৰিপুৰালৈ উভতি যোৱাৰ পাছত সেই যুৱতীগৰাকীৰ সেই ছাত্ৰীগৰাকীৰ শৰীৰত COVID-19 পজিটিভ পোৱা গৈছিল। কিন্তু সেই ছাত্ৰীগৰাকীয়ে যিহেতু গুৱাহাটীতে আছিল, গুৱাহাটীত এটা বাসগৃহত তেওঁ আছিল, আৰু সেইটো হৈছে ৰুক্মিণী গাঁৱৰ। আৰু সেই বাসগৃহটো থকা যিখিনি এলেকা আছে সেই সমগ্ৰ অঞ্চলটো ইতিমধ্যে প্ৰশাসনে চিল কৰি দিছে। এছ কে বৰুৱাৰ পথৰ 2 নম্বৰ আৱাস গৃহত সেই ছাত্ৰীগৰাকী আছিল। ত্ৰিপুৰাৰ সেই ছাত্ৰীগৰাকীৰ নাম হৈছে চিয়াৰী দেৱবৰ্মা, আৰু অধ্যয়নৰ সূত্ৰে গুৱাহাটীত বাস কৰিছিল সেই ছাত্ৰীগৰাকী, আৰু সেইবাবে তৎকালীন তৎপৰতাৰে প্ৰশাসনে এই সিদ্ধান্ত গ্ৰহণ কৰে। যিটো অঞ্চলত সেই ছাত্ৰীগৰাকী আছিল, সেই ছাত্ৰীগৰাকীৰ কভিড পজিটিভ ওলোৱাৰ লগে লগে গুৱাহাটী মহানগৰীৰ সেই অঞ্চলটো চিল কৰি দিয়া হৈছে। কেৱল ৰুক্মিণী গাঁৱেই নহয়, দাতালপাৰা অঞ্চলটো ইতিমধ্যে চিল কৰিছে প্ৰশাসনৰ লোকসকলে, আৰু তেওঁলোক গৈ তাত উপস্থিত হৈছে। আমি দৃশ্যাংশ দেখুৱাইছোঁ আপোনালোকক এই মুহূৰ্তত। এছ কে বৰুৱা পথৰ আৰু এছ কে বৰুৱা পথ এইদৰে চিল কৰি দিয়া হৈছে। কোনেও তাত যাব নোৱাৰিব, তাৰ পৰা কোনো ওলাই আহিব নোৱাৰিব। প্ৰৱেশ প্ৰস্থান সম্পূৰ্ণৰূপে এতিয়াৰে পৰা বন্ধ থাকিব। যিগৰাকী ছাত্ৰী আছিল সেই ছাত্ৰীগৰাকীয়ে অধ্যয়ন সূত্ৰে গুৱাহাটীত বাস কৰিছিল, আৰু কিছুদিন পূৰ্বে ত্ৰিপুৰালৈ উভতি যোৱাৰ পাছত ছাত্ৰীগৰাকীৰ COVID-19 পজিটিভ পোৱা গ'ল, আৰু যাৰ বাবে এতিয়া গুৱাহাটী মহানগৰীত কণ্টেইনমেণ্ট জ'নৰ সংখ্যা পুনৰ বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰত গৈছোঁ, ধ্ৰুৱৰ লগত সংযুক্ত হৈছোঁ আমি ডেস্কৰ পৰা। ধ্ৰুৱ, যিহেতু গুৱাহাটী মহানগৰীত পুনৰ কণ্টেইনমেণ্ট জ'নৰ সংখ্যা বৃদ্ধি পাইছে, আৰু কিবা তথ্য আছে নেকি আপোনাৰ হাতত? এই ৰুক্মিণী গাঁও যিহেতু কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰা হয়। নিশ্চিতভাৱে অংকিতা, মই এটা কথাই কৈছোঁ যে গুৱাহাটীত প্ৰতিদিনে আচলতে ইদিনৰ পিছত সিদিন আচলতে কণ্টেইনমেণ্ট যিসমূহ এলেকা আছে সেই এলেকাসমূহ বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। শেহতীয়াকৈ আচলতে কালিৰ দিনটোত ত্ৰিপুৰাত আচলতে 3গৰাকী লোকৰ আচলতে যি কৰোনা ভাইৰাছ পজিটিভ পোৱা গৈছে, তাৰে এগৰাকী ছাত্ৰী আৰু 2জন যুৱক বুলি জানিব পৰা গৈছে। সেই ছাত্ৰীগৰাকী ৰুক্মিণী গাঁৱত আচলতে তেওঁ আছিলে, অধ্যয়ন সূত্ৰে ৰুক্মিণী গাঁৱত আছিলে, আৰু যেতিয়াই তেওঁ ত্ৰিপুৰালৈ উভতি গৈছিল, তেওঁ যেতিয়া স্বাস্থ্য পৰীক্ষা কৰা হৈছিল, তাত COVID-19 পজিটিভ ধৰা পৰাৰ পিছতেই সমগ্ৰ ৰুক্মিণী গাঁৱৰ যিটো আচলতে অঞ্চল সেই অঞ্চলটো কণ্টেইনমেণ্ট জ'ন হিচাপে ইতিমধ্যে ঘোষণা কৰিছে। আৰু যি 2জন যুৱক আছিলে, সেই যুৱক 2জন আচলতে দাতালপৰাত আছিলে কিছুদিন, আৰু তাৰপিছতে তেওঁলোক ঘৰলৈ ত্ৰিপুৰাৰ বাসগৃহলৈ উভতি গৈছিল, আৰু তাত স্বাস্থ্য পৰীক্ষা কৰাৰ পিছতেই তেওঁলোকৰ দেহটো পজিটিভ পোৱাৰ পিছত দাতালপাৰাৰ সেই সমগ্ৰ অঞ্চলটো ইতিমধ্যে প্ৰশাসনে আচলতে কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিছে। অৰ্থাৎ তালৈ কোনো যাব নোৱাৰিব, তাৰ পৰা কোনো ধৰণৰ ব্যক্তি বাহিৰলৈ ওলাব নোৱাৰিব। গতিকে এই ক্ষেত্ৰত প্ৰশাসনে কেইবাটাও আচলতে প্ৰতিদিনে, মই কৈছোঁ যে প্ৰতিদিনে কণ্টেইনমেণ্ট জনসংখ্যা গুৱাহাটীত বাঢ়ি আছে। সৌসিদিনা ফাঁচী বজাৰ আচলতে এলাহাবাদ কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিছে। এনেধৰণে প্ৰতিটো দিনতে আচলতে গুৱাহাটীত যেতিয়াই COVID-19 পজিটিভ পোৱা গৈছে, এনেধৰণে তেওঁলোকে যিসমূহ অঞ্চল আচলতে সেই অঞ্চলসমূহ কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰা হৈছে। কুমাৰপাৰাত ঘোষণা কৰা হৈছিল, তেনেকৈ মই কৈছোঁ যে প্ৰতিদিনে ইদিনৰ পিছত সিদিন কণ্টেইনমেণ্ট জ'নসমূহ আচলতে বৃদ্ধি হোৱা পৰিলক্ষিত হৈছে। আৰু এটা আমি ইয়াতে ৰুক্মিণী গাঁৱৰ আচলতে যিটো এছ কে বৰুৱা 2নং উপপথ আছে, সেই উপপথৰ এটা ঘৰত আচলতে তেওঁ সেই ছাত্ৰীগৰাকী ভাড়াতীয়া হিচাপে আছিল, আৰু তাতেই তেওঁ ভাড়াতীয়া হিচাপে থাকি অধ্যয়ন কৰিছিল। গতিকে সেই অঞ্চলটো সম্পূৰ্ণৰূপে আচলতে কোন কোন ব্যক্তি সংস্পৰ্শলৈ আহিছিল বা কাৰ কাৰ লগত তেওঁৰ এই সংস্পৰ্শ হৈছিল সেই বিষয়টো সন্দৰ্ভত গোটেইবোৰ চোৱা চিতা বা ইতিমধ্যে স্বাস্থ্য পৰীক্ষা কৰিবৰ কাৰণে ইতিমধ্যে স্বাস্থ্য বিভাগৰ দলো তাত গৈ উপস্থিত হৈছেগৈ। গতিকে এই ক্ষেত্ৰত যিখিনি ব্যৱস্থা গ্ৰহণ কৰিব লাগে, যাতে এই ছাত্ৰীগৰাকীৰ সংস্পৰ্শলৈ যিখিনি ব্যক্তি আহিছে তেওঁলোকৰ পৰা যাতে আৰু কোনো ধৰণৰ
ব্যক্তি লৈ কোভিড 19 যাতে বিয়পিব নোৱাৰে এই ক্ষেত্ৰত যিখিনি ব্যৱস্থা গ্ৰহণ কৰিব লাগে স্বাস্থ্য বিভাগৰ তৰফৰ পৰা বন্ধ গ্ৰহণ কৰা হৈছে আৰু যি সমূহ আসলে সেই কনটেইনমেন্ট জোনটোত কোনো ব্যক্তি মই কৈছো যে যদি কোনো ব্যক্তি সেই অঞ্চলটো কোনো বাসিন্দা যদি বাহিৰ আছিলে গতিকে তেওঁলোক 14 দিনৰ কাৰণে তেওঁলোক তালৈ প্ৰৱেশ কৰিব নোৱাৰিব গতিকে এই ক্ষেত্ৰত যিখিনি ব্যৱস্থা গ্ৰহণ কৰিব লাগিছে যাতে কোনো ধৰণৰ সংস্পৰ্শলৈ অহা ব্যক্তিসমূহৰ ক্ষেত্ৰত তেওঁলোকৰ পৰা যাতে আৰু অন্য কোনো ব্যক্তিলৈ বাগৰিব নোৱাৰে কোভিড 19 এই ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰিছে স্বাস্থ্য বিভাগে অংকিতা হয় ধন্যবাদ জ্ঞাপন কৰিছো ধ্ৰুৱ আপোনাক এই মুহূৰ্তত ইতিমধ্যে আমি জনাইছো আপোনালোকক আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হৈছে মহানগৰীত বৃদ্ধি পাই আছে করোনা আক্রান্ত সংখ্যা কেবল মহানগরীতে নহয় সমগ্র অসমত 95 জনলৈ বৃদ্ধি পাইছে গতিকে ত্রিপুরার যিগৰাকী ছাত্রীত দেহত করোনা ভাইরাস পজিটিভ পোৱা গল সেই ছাত্রীগৰাকী গুৱাহাটীত আছিল আৰু সেই মহানগরীর যিটো অঞ্চলত আছিল ৰুকমিনী গাঁৱৰ সেই অঞ্চলটো সম্পূর্ণরূপে সিল কৰি দিয়া হৈছে এস কে বৰুৱা পথৰ 2 নং আবাসগৃহত ছাত্রীগৰাকী আছিল গতিকে এস কে বৰুৱা পথৰ 2 নং উপপথ সম্পূর্ণরূপে সিল কৰি দিয়া হৈছে প্ৰৱেশ প্ৰস্থান সম্পূর্ণরূপে বন্ধ কৰি দিয়া হৈছে